Namaskar, News Nor Ek Bishesh Batoriloi Studio Moi Anupam Bora. Shivasagarot Jila Prashasanor Hoite Alochona Ahom Loka Sewa Ayogor Sodossya Dr. Padma Horbar. News Nor Ek Bishesh Protibedon. ঐতিহাসিক শিবসাগৰত উপস্থিত হয় অসম লোকসেৱা আয়োগৰ সদস্য ডক্টৰ পদ্মা শৰ্মা। 26 মাৰ্চ তাৰিখে অনুষ্ঠিত হ'বলগীয়া অসম লোকসেৱা আয়োগৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষা সুকলমে আৰু স্বচ্ছতাৰে অনুষ্ঠিত কৰা সন্দৰ্ভত উপায়ুক্ত কাৰ্যালয়ৰ সুকাফা সভাকক্ষত জিলা প্ৰশাসনৰ সৈতে এক জৰুৰী আলোচনাত মিলিত হয়। আলোচনা কালত আয়োগৰ সদস্যগৰাকীয়ে আয়োগৰ পৰীক্ষাৰ বাবে নিয়োজিত সুপাৰভাইজাৰ আৰু ইনভিজিলেটৰসকলৰ দায়িত্ব আৰু কৰ্তব্য সন্দৰ্ভত বিতংভাৱে অৱগত কৰে। আৰক্ষী অধীক্ষক শুভ্ৰজ্যোতি বৰায়ে পৰীক্ষা কেন্দ্ৰসমূহত আৰক্ষী ল'বলগীয়া নিৰাপত্তাজনিত ব্যৱস্থাসমূহৰ বিষয়ে আয়োগৰ সদস্যগৰাকীক অৱগত কৰে। আলোচনা কালত উপায়ুক্ত আদিত্য বিক্ৰম যাদৱে শিৱসাগৰত পূৰ্বে অনুষ্ঠিত হোৱা আটাইকেইটা প্ৰতিযোগিতামূলক পৰীক্ষা সুকলমে অনুষ্ঠিত হৈ গৈছে বুলি কয়। এইবাৰ স্বচ্ছতাৰে পৰীক্ষা অনুষ্ঠিত কৰিবৰ কাৰণে জিলা প্ৰশাসনে সকলো প্ৰচেষ্টা গ্ৰহণ কৰিব বুলি কয়। এই আলোচনা সভাত অতিৰিক্ত উপায়ুক্ত সব্যবাসী কাশ্যপ, চন্দনা বৰুৱা, সহকাৰী আয়ুক্ত বৰ্ণালী খাতিৱাৰা আৰু শুভ্ৰজিৎ খাউণ্ডৰ লগতে জিলা প্ৰশাসনৰ বিভিন্ন বিষয়াবৰ্গ, ছুপাৰভাইজাৰ আৰু ইনভিজিলেটৰসকল উপস্থিত থাকে। উল্লেখযোগ্য যে লোকসেৱা আয়োগে শিৱসাগৰ ছোৱালী মহাবিদ্যালয়, শিৱসাগৰ মহাবিদ্যালয় জয়সাগৰ, শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়, বেজবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়, শিৱসাগৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বহুমুখী বিদ্যালয়, ফুলেশ্বৰী ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু থানুৰাম গগৈ মেমৰিয়েল উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰীক্ষা কেন্দ্ৰ হিচাপে নিৰ্বাচিত কৰিছে আৰু এই সন্দৰ্ভত শিৱসাগৰ জিলা প্ৰশাসনে পৰীক্ষা কেন্দ্ৰৰ 100 মিটাৰ ব্যাসাৰ্ধ এলেকাত তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ ভাৰতীয় ফৌজদাৰী কাৰ্যবিধি আইনৰ 144 ধাৰা জাৰি কৰিছে। শিৱসাগৰৰ পৰা অমৃত কুমাৰ শৰ্মাৰ ৰিপৰ্ট, নিউজ নাও।